Hello everyone, welcome to Scordemy. So, today we have a MCQ discussion series. Today we have a part 4 to discuss. I think we have a preparation for the preparation. Assam Agriculture University exam is 18 December. Okay. Okay, etia hunise. Good afternoon, good afternoon. Mur khobor bhale, I think apunaloko bhale ase. Okay, boriya boriya. Ako share kori dibo jate gute manukhini live aibo pare. Okay, okay, okay. So kene kwa soli ase preparation. Phalke kori ase paha hunane ako jos komise. তো এনেকুৱা লাগিছে আজিকালি তো মানুহ মানে কমি গৈছে আপোনালোকে ইমান নপহা হৈছে থ্যাংক ইউ মোৰ হাহিটোৰে জি তারিফ কৰে আৰু থ্যাংক ইউ সো মাচ 50 কোৱেশ্চন 50 কোৱেশ্চন আপোনাৰ আনিম কিন্তু 50 কোৱেশ্চন এতিয়া নহয় ধৰক এগজামৰ আগত তেনেকুৱা আমি টপ 50 কোৱেশ্চন তেতিয়া ডিসকাছ কৰিম টপ 100 তেতিয়া ডিসকাছ কৰিম কাৰণ এতিয়া লাহে লাহে প্ৰিপাৰেশ্যন কৰি থাকক ওকে আপোনাক নীলাক্ষীৰ লগত বিয়াৰ ফটো দেখিলো আচ্ছা নীলাক্ষী বা নীলাক্ষী বাক লগ পাইছিলো বাৰু বিয়াত নলবাৰী বিয়াত থ্যাংক ইউ সো মাচ এতিয়া ক্লাছটো আমি ষ্টাৰ্ট কৰো ওকে সো ফার্স্ট কোৱেশ্চন দিয়া আছে ইন এনশিয়েন্ট কামৰূপ ব্ৰহ্মদেয়া লেণ্ড ৱাজ গিফটেড টু যে প্ৰাচীন কামৰূপত ব্ৰহ্মদেয় ভূমি উপহাৰ দিয়া হৈছিলে অপশ্যন এ দিয়া আছে গছ ভগৱান অপশ্যন বি দিয়া আছে যোগী যোগীবিলাকক অপশ্যন চি দিয়া আছে ব্ৰহ্মা আৰু ডি দিয়া আছে ব্ৰাহ্মণ ব্ৰাহ্মণবিলাকক চ' যিটো আপোনাৰ কি দিয়া কৈছে ব্ৰহ্মাদেয়া বা ব্ৰহ্মাদয়ৰ আপোনাৰ ভূমি বুলি কোৱা হয় সেইটো আছিলে আপোনাৰ এটা টেক্স ফ্ৰী অ'কে সেইটো আপোনাৰ কি আছিলে টেক্স ফ্ৰী লেণ্ড আছিলে টেক্স ফ্ৰী মাটি আছিলে সেইটো আপুনি হয়তো আপোনাৰ নিজৰ খেতিৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে আপুনি তাতে কিবা যদি কৰিব বুলি ভাবিছে সেইটোও ব্যৱহাৰ কৰিব পাৰে চ' কিন্তু সেইটোৰ ওপৰত আপোনাৰ তেতিয়া একো টেক্স লোৱা নাছিলে অ'কে চ' এই ভূমিটো কাক উপহাৰ হিচাপে দিয়া হৈছিলে বহুতে কৈছে অপশ্যন চি বহুতে কৈছে অপশ্যন ডি এতিয়া কাৰেক্ট আনচাৰ কোনটো হ'ব নৰেন্দ্ৰ মোদীৰ জোৱাই আজি ব্ৰইলাৰ বেপাৰী অহা নাই নেকি ব্ৰইলাৰ বেপাৰী সদায় ক্লাছত পাওঁ অ'কে চিত আছে আপোনাৰ ব্ৰহ্মা চাব দেই চিত আছে ব্ৰহ্মা আৰু ডিত আছে কিন্তু ব্ৰাহ্মণ অপশ্যনকেইটা ভালকৈ চাব মই চাইড হৈ দিছোঁ অ'কে ব্ৰহ্মা আৰু ব্ৰাহ্মণ চাব দেই দুইটা কিন্তু বেলেগ বেলেগ আছে খাইৰুল ইছলাম ধুবুৰী ধুবুৰীত আপোনাৰ অপেনিংটো এক তাৰিখে আছে আই থিংক যোৱা হ'ব লগ পাম আপোনালোকক সকলোকে স্ক্ৰীণৰ ব্ৰাইটনেছটো বেছি হৈছে অকণমান কমাই দিওঁ অ'কে চ' কাৰেক্ট ওৱান ইজ কি হ'ব কাৰেক্ট অপশ্যন ব্ৰাহ্মণ অ'কে তো এই ভূমিখিনি কাক দিয়া হৈছিলে ব্ৰাহ্মণসকলক দিয়া হৈছিলে মনত ৰাখিব কাক দিয়া হৈছিলে ব্ৰাহ্মণসকলক ব্ৰাহ্মণসকলক অ'কে আৰু এইটো আছে এইটো কিন্তু ব্ৰহ্মা দিয়া আছে দেই ব্ৰাহ্মণ আৰু ব্ৰহ্মা দুইটা বেলেগ হয় ঠিক আছে তো এইটো দিয়া হৈছিলে কাক ব্ৰাহ্মণসকলক মনত ৰাখিব নেক্সট কুৱেশ্যন দুৰ্জয়া ৱাজ দ্য কেপিটেল অফ দে দুৰ্জয়া আছিল ৰাজধানী কিহৰ ৰাজধানী আছিলে পালা ডাইনেষ্টি পালা বংশৰ অপশ্যন বি দিয়া আছে আপোনাৰ মালেক্কা ডাইনেষ্টি অপশ্যন চি দিয়া আছে বৰ্মন ডাইনেষ্টি ডি দিয়া আছে নৰকা ডাইনেষ্টি এতিয়া কোনটো হ'ব কাৰেক্ট আনচাৰ গুড আফটাৰনুন এবাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব দেই এইটো আপোনাৰ এইচটো নালাগে দেই এইটো চি চি এইচ এ অ'কে মালেক্কা ডাইনেষ্টি অ'কে অ'কে চ' কোনটো হ'ব কাৰেক্ট আনচাৰ কোনটো হ'ব চাওক ইয়াৰে দুৰ্জয়া আছিল কাৰ ৰাজধানী কাৰ হ'ব অপশ্যন এ ইজ দ্য কাৰেক্ট ওৱান অ'কে পালা ডাইনেষ্টি কিন্তু এতিয়া মোক ক'ব লাগে এই দুৰ্জয়া যে ঠাইখন কোনফালৰ হয় এতিয়া কোনফালৰ হয় সেইখন সেইখন হয় আপোনাৰ নৰ্থ গুৱাহাটী ক'ৰ হয় মনত ৰাখিব নৰ্থ গুৱাহাটী অ'কে নৰ্থ গুৱাহাটী
right? So etia Pala dynasty apunar Pala jundu bongkho asile tari shrestho rajajan kun asile Borhia A Borhia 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 yes correct one is A kun asile yes not bahati kun asile brahmapala right to pala dynasty r kotha monot ahile apunaloge monot rakhibo brahmapala okay brahmapala yes brahmapal boli kua hoy kintu apuna likhile p a l a dharmapala no hoy brahmapala r kotha monot rakhibo thik ase etia kimanor pora kiman asile khristabdo to CE. Eto monot rakhibo. Okay, done. Next question. Next question dia ase saok. In Mahabharat, the title Lord of the Malekka was given to. Thik ase. Eto bohute Malekka ba Maleshwar bulio pronounce kore. So eto apunalokor mote citing apunalokor kunubai belek belek hisabe sake pronounce koribo. Je Mahabharatot Maleshwar Prabhu upadi dia hoisile. Option A dia ase Naraka, B dia ase Bhagadatta, C dia ase Salastambha, D dia ase apunar eto bijaya deba hobo lagisil apunar eku nai D to mar eneu noy to eta kundu hobo correct answer good afternoon Sangita Paul okay beshi deri hua nai baru okoman agote ami class to start korisu কাক দিয়া হৈছিলে সি কৈছে বি কৈছে ওকে সি টা আছে আপোনাৰ সালস্তম্ভ বি টা আছে ভাগদত্ত এতিয়া মানে এ আৰু ডি টো বাৰু মই কাটে কৰিলোঁ এ আৰু ডি নহয় এতিয়া সক বি আৰু সি আপোনালোকৰ অপচনো বেছি ভাগ বি আৰু ডি এ কৈ আছে এতিয়া কৰেক্ট আনসার কোনটো হ'ব বি হ'ব নে সি হ'ব কিন্তু দিয়া কাক হৈছিলে জানে নাই ভগদত্তক দিয়া হৈছিলে মনত ৰাখিব ভগদত্ত Option B is the correct answer. Okay, option B is the correct answer. Next one. Who introduced a silver coin named Narayani during his rule? যে নারায়ণী নামৰ ৰূপৰ মুদ্ৰা কোনজন শাসনৰ সময়ত প্ৰৱৰ্তন কৰা হৈছিল এটো আপোনাৰ ৰিসেন্টলি কোনোবা এটা কম্পিটিটিভ এক্সামত আহি গৈছে ওকে আই থিংক এসআইৰ পেপাৰতে পালনে কোনোবা এখনত আছিলে ৰিসেন্টলি আপোনাৰ যোনকেইটা এক্সাম হৈ গৈছে তো এইবাৰ এই কোৱেশ্চনটো আছিলে অপচন এ দিয়া আছে চিলাৰাই বি দিয়া আছে নৰনাৰায়ণ সি দিয়া আছে বিশ্বসিংহ ডি দিয়া আছে নান অফ দা এব ওকে জ্যোতিষ বড়ো সেইটোৱেইটো হৈছে আপোনালোকে এইবিলাকতো চব পঢ়িছে প্ৰায় ক'ব গ'লে কাৰণ মই আপোনালোকক কৈছোঁ আমাৰ যিমানখিনি লাইভ ছেশ্যন হৈছে গোটেইখিনি যদি পঢ়ে নহয় কৈছোঁ নহয় নলেজৰ পৰা একদম ধনচাৰে যেনেকৈ কয় ধাৰাসাৰ হৈ যাব যে সেইটোৱে হৈ যাব কিন্তু আপোনালোকে ৰিভিজন নিদিয়ে অ'কে নৰনাৰায়ণ বঢ়িয়া বঢ়িয়া তো চবৰে এনচাৰ কাৰেক্ট আহিছে য়েছ বি ইজ দ্য কাৰেক্ট এনচাৰ নৰনাৰায়ণ তেখেত এতিয়া ক'ৰ ৰজা আছিলে ক'ৰ আছিলে আনডিভাইডেড কোচ কিংডম হৈ আছিলে তেতিয়া হয়নে ক্ষমতাপুৰ কমতাপুৰ থাৰ্ড এণ্ড লাষ্ট ৰুলাৰ আছিলে মনত ৰাখিব থাৰ্ড এণ্ড লাষ্ট ৰুলাৰ অ'কে থাৰ্ড এণ্ড লাষ্ট ৰুলাৰ নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ চুকাফা এষ্টাব্লিছ আহোম কিংডম ইন চৰাইদেউ যে কোন বছৰত চুকাফাই চৰাইদেউত আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল আই থিংক এইটো সকলোৱে জানে সকলোৱে জানিব লগা কুৱেশ্যনো হয় অ'কে চ' অপশ্যন এ দিয়া আছে 1253 অপশ্যন বি দিয়া আছে 1272 অপশ্যন চি দিয়া আছে 1296 অপশ্যন ডি দিয়া আছে 1309 অ'কে 1253 আৰু এইফালে 1272 1296 আৰু 1309
কি হব কারেক্ট আনসার এটো তো সকলে জানিব লাগে কঙ্কনা কলিতা ওকে শিওর ঠিক আছে বাৰু মই চেক কৰি চাই লম বাৰু এণ্ড থেংক ইউ চ' মাছ আপোনালোকে যে ইমানখিনি সহায় কৰে ইমানখিনি যে ধুনীয়াকৈ কয় সেইটো কাৰণে ভাল লাগে আপোনালোকক অ'কে চ' এইটো কি হ'ব কাৰেক্ট আনচাৰ অপশ্যন এ এ এ এ য়েছ দ্য কাৰেক্ট ওৱান ইজ কি হ'ব 1253 এইটো মনত ৰাখিব দেই এইটো যাতে কাৰো ভুল নহয় যোনটো এক্সামত আহিলেও এই কুৱেশ্যনটো যাতে কোনেও ভুল নকৰে ঠিক আছে ওকে বঢ়িয়া নেক্সট ওৱান দ্য ফাৰ্ষ্ট আহোম মনাৰ্ক টু এজিউম দ্য হিন্দু টাইটেল স্বৰ্গনাৰায়ণ ৱাজ যে হিন্দু উপাধি স্বৰ্গনাৰায়ণ গ্ৰহণ কৰা প্ৰথমজন আহোম ৰজা আছিল কোন আছিল অপশ্যন এ দিয়া আছে শিৱসিংহ বি দিয়া আছে প্ৰতাপ সিংহ অপশ্যন চি দিয়া আছে জয়দসিংহ ডি দিয়া আছে চুহুংমুক কি হ'ব কাৰেক্ট আনচাৰ মাৰাথন ক্লাছ আনিম এক্সামৰ যেতিয়া ডেটটো দিব তেতিয়া নিশ্চয় আপোনালোকৰ মাজলৈ মাৰাথন ক্লাছ লৈ আহিম ওকে এপিডিচিয়েলৰ ক্লাছ আপোনাৰ লাইভ ক্লাছ নে ৰেকৰ্ডিং ক্লাছৰ কথা কৈছে লাইভ ক্লাছটো হৈয়ে আছে ইণ্ডিয়ান হিষ্ট্ৰী অ'কে শ্বিয়'ৰ ওকে সো কোনটো হ'ব কাৰেক্ট আনচাৰ প্ৰাঞ্জল লোকৰ এপিডিচিলৰ ৰেকৰ্ডিং ক্লাছৰ কথা কৈছেনে নে আপুনি লাইভ ক্লাছৰ কথা কৈছে মোক এবাৰ ক'ব কাৰণ লাইভ ক্লাছটো হৈয়ে আছে লাইভ ক্লাছ চলি আছে আপুনি কিহৰ কাৰণে চাব পৰা নাই ইয়েছ লাইভ ক্লাছ হৈ আছে আপুনি চুহুংমুং য়েছ দ্য কাৰেক্ট আনচাৰ ইজ কি হ'ব চুহুংমুং কালি কালি আপোনাৰ এপিডিএছএলৰ এটা বজাৰ ক্লাছ ময়ে লৈছোঁ দেখোন মোৰে ক্লাছ আছিলে আজি আজি আপোনাৰ কাৰ ক্লাছ আছেতো মই গম নাপাওঁ কোনটো টিচাৰৰ আছিলে অ'কে পোৱা নাই বিচাৰি এপত আপুনি ক্লাছৰুমত যাব ভিউ ক্লাছৰুম তাৰ তলতে চাব লাইভ ক্লাছ বুলি এটা অপশ্যন আহে অ'কে তো লাইভ ক্লাছত ক্লিক কৰিব তাতে আপুনি গম পাব সৰ্বানন্দ দোলে অ'কে নেক্সট কুৱেশ্যন হুইচ আহোম কুইন বিল্ড দ্য শিৱদৌল ইন শিৱসাগৰ কোন আহোম ৰাণীয়ে শিৱসাগৰত শিৱদৌল নিৰ্মাণ কৰিছিলে কোনে কৰিছিলে অপশ্যন এ দিয়া আছে অম্বিকা কুঁৱৰী বি দিয়া আছে কুৰাংগনিয়ানী অপশ্যন চি দিয়া আছে মূলা গাভৰু ডি দিয়া আছে ফুলেশ্বৰী অ'কে তো কি হ'ব কাৰেক্ট আনচাৰ আপোনাৰ ডি এইচ এছৰ এডমিটটো ওলোৱা নাই ওলাবহে দেই ওলোৱা নাই কিন্তু অতি সোনকালে মানে পটককৈ আপোনালোকৰ ডেট দি দিব তেতিয়া কিন্তু দৌৰাদৌৰি লাগিব চাব তো সেইটো কাৰণে আপোনালোকে ৰিভিজন দি থাকক পঢ়ি থাকক ভালদৰে বঢ়িয়া বঢ়িয়া সেইটোৰো কাৰেক্ট আনচাৰ আহিছে চবৰে পৰা লাগিছে ৰে এচিটো কি কাম কৰা নাই নেকি অ'কে বঢ়িয়া অম্বিকা কুঁৱৰী অম্বিকা কুঁৱৰী কিমান চনত জানে নাই 1734 অ'কে আৰু ক'ব লাগে অম্বিকা কুঁৱৰ অম্বিকা কুঁৱৰী কাৰ ৱাইফ আছিলে কাৰ ঘনীয়েক আছিলে ইণ্ডিয়ান কালচাৰৰ ওপৰত ঠিক আছে নিশ্চয় ইণ্ডিয়ান কালচাৰৰ ওপৰত ক্লাছ দিম কাৰ কাৰ ঘনীয়েক আছিলে মাটিৰ মানুহ মই আচ্ছা বঢ়িয়া বাৰু
ঠিক আছে গম পালো কার ঘনিয়েক আছিলে ভনিতা দাস ভেরি গুড শিব সিংহ রাইট কার ঘনিয়েক আছিলে শিব সিংহর মনত রাখিব কার শিব সিংহর ওকে নেক্সট কোয়েশন হুইচ আহোম কিং অলসো নোন এজ বামুনী কোঁৱৰ এইটোতো সবে জানিব লাগে এইটো কিন্তু আপোনাৰ কি হয় জানেনে উল্টা পুল্টা বহুত হয় এক্সামত ওকে কোনজন আহোম ৰজাক বামুনী কোঁৱৰ বুলিও জনা যায় কাৰণ গোটেইকেইটা আপোনাৰ নামকেইটা এনেকুৱা দিয়ে তো এক্সামত আপোনাৰ যেতিয়া কি হ'ব এক্সামতো এনেও অকণমান হ'লেও থাকে ন কি হ'ব বুলি তো যেতিয়া এই নামকেইটা দেখিলেতো আপোনাৰ মানে কনফিউজ হোৱাটো বেছি আপোনালোকেও ক'ব 90%ৰ আপোনাৰ এইটো কনফিউজন লাগে ওকে চ' চুদাংফা এইটো হ'ল চুকাফা তাৰপিছত চুচেনফা তাৰপিছত চুটুফা অ'কে চ' কি হ'ব কাৰেক্ট এনচাৰ চুদাংফা অ'কে অপশ্যন এ এ কৈ আছে সকলোৱে ন এ এ এ অ'কে এইটো আপোনালোকে স্পেলিংটো কাৰেক্ট কৰি ল'ব হা এ এ এ বঢ়িয়া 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 মাটিৰ মানুহ মই আচ্ছা মই আজিলৈকে বাৰু আপোনাক পোৱা নাই ঠিক আছে বাৰু আজি নিশ্চয় চাম আপোনাৰ যদি দিয়ে মেনশ্যন কৰি দিব তেতিয়া মই গম পাম অ'কে চ' কি হ'ব চুদাংফা এ এ ইজ দ্য কাৰেক্ট এনচাৰ অ'কে বঢ়িয়া বঢ়িয়া নেক্সট কুৱেশ্যন দ্য ৰেড ক্লিফ লাইন ইজ এ বাউণ্ডেৰী বিটুইন এইটোতো মই আপোনালোকক নকওঁ এইটো কাৰণ কিমানবাৰ ডিছকাছ কৰিছোঁ চাগে মই হিচাপ নাই অপশ্যন এ দিয়া আছে ইণ্ডিয়া এণ্ড চাইনা বি দিয়া আছে ইণ্ডিয়া এণ্ড ম্যানমাৰ চি দিয়া আছে ইণ্ডিয়া এণ্ড পাকিস্তান ডি দিয়া আছে ইণ্ডিয়া এণ্ড আফগানিস্তান কিন্তু আপোনালোকে মোক এনচাৰটো কোৱাৰ লগতে বাকী কেইটা লাইনৰো কি বুলি কোৱা হয় আপোনালোকে কিন্তু মোক ক'ব লাগিব অ'কে এইটো কিন্তু আপোনালোকে ক'ব লাগিব কোনে ফাৰ্ষ্ট ক'ব পাৰে কোনটো কোনটো লাইনক কি কোৱা হয় কিন্তু গোটেইকেইটা দিব লাগিব দেই গোটেইকেইটা লাইনৰ কথা ক'ব লাগিব হয় ছাৰ কোনোবাই সুধিছিলে যে আপোনাৰ স্কৰডেমিৰ পাছৱৰ্ড আপুনি ফৰগট পাছৱৰ্ডত ক্লিক কৰিব তাৰপিছত আপোনাৰ তাতে নিজে মেছেজ আহি যাব নম্বৰটো দিয়াৰ পিছত য়েছ এইটো আপোনাৰ ইণ্ডিয়া এণ্ড পাকিস্তান সেইটো গম পালোঁ অ'কে নেক্সট এতিয়া ক'ব লাগে ইণ্ডিয়া আৰু চাইনাৰ ইণ্ডিয়া আৰু চাইনাৰটো কি বুলি কোৱা হয় অ'কে ঋতুপৰ্ণা দাস চিন্ময় দত্ত চিন্ময় দত্ত আপুনিতো এইটোৰে এনচাৰ দিছে বঢ়িয়া অ'কে ইণ্ডিয়া এণ্ড চাইনা বঢ়িয়া তাৰপাছত আপোনাৰ ইণ্ডিয়া এণ্ড আফগানিস্তানৰ কি বুলি কোৱা হয় বঢ়িয়া বঢ়িয়া ভৱেশ নিৰুপমা ডেকা ভেৰি গুড বিকাশ ৰাভা মানু ইছলাম বঢ়িয়া ইণ্ডিয়া ভাৰ্চ আফগানিস্তান য়েছ ত' সেইটোক কোৱা হয় দুৰান্ত লাইন বুলি অ'কে বঢ়িয়া বঢ়িয়া চ' আপোনাৰ কুৱেশ্যন আহিলে ইণ্ডিয়া চাইনা আহিব পাৰে ইণ্ডিয়া পাকিস্তান আহিব পাৰে ইণ্ডিয়া আফগানিস্তান আৰু এটা আহিব পাৰে ইণ্ডিয়া এণ্ড বাংলাদেশ অ'কে ঠিক আছে ছাইডত আহিছোঁ বাৰু আপোনালোকে যদি কোনোবাই নোট কৰি আছে বি এইচ ব্লগ আপুনি এপত কি চাব পৰা নাই ক'ব এপত কি কি প্ৰব্লেম পাইছে ক'ব য়েছ এইটোৰ কাৰেক্ট এনচাৰটো কি হয় চি এ হয় নেক্সট কুৱেশ্যন দ্য অল্ডেষ্ট অইল ৰিফাইনাৰী ইন ইণ্ডিয়া ইজ এট যে ভাৰতৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰটো কোনটো হয় অপশ্যন এত আছে ডিগবৈ
B আছে হালদিয়া, C আছে কয়ালি, D আছে নুনমাটি. সো এটোৰ কি হ'ব কৰেক্ট আনসাৰ? এইটো সবাই জানিবলগীয়া কোয়েশ্চন হয়. কি হ'ব? ইয়েস, অপশন এ ইজ দ্য কৰেক্ট আনসাৰ. দিগব কিমান চন জানে নাই? কিমান চন? ওকে, 19 টো মই কলো. এতিয়া পিছৰ দুটা কব লাগে আপোনালোকে. 19 টো মই কলো, এতিয়া পিছৰ দুটা আপোনালোকে কব লাগে. ওকে, দিগবই দিগবই গম পালো. আচ্ছা সরি, নিরূপমা কইছো নাকি? মই নিরূপম দেখা রে, বেয়া না পাও, সরি রে. 1901, ইয়েস, বড়িয়া বড়িয়া. 1901, 1901, বড়িয়া. নেক্সট ওয়ান, ইন ইন্ডিয়া দ্য ইয়ারলুং সাংপো রিভার ইজ নোন এজ. এ ভারতত ইয়ারলুং সাংপো নদীক দেশ নামেরে জনা যায়. অপশন এ দিয়া আছে ইন্দাস, বি দিয়া আছে গঙ্গা, সি দিয়া আছে মহানদী, ডি দিয়া আছে ব্রহ্মপুত্র. সো এটা এইটোর কারেক্ট আনসার কি হব? ওকে, 1901, বড়িয়া বড়িয়া, সকলে শুদ্ধ উত্তর দিছে. এইটো কি হব এটা কারেক্ট আনসার? হ্যাঁ, বহুতে কৈছে আপোনাৰ ব্রহ্মপুত্ৰ, বহুতে কৈছে গঙ্গা. এতিয়া কারেক্ট অপশন কোনটো হয়, কারেক্ট আনসার কোনটো হয়? ডি, ইয়েস, দ্য কারেক্ট অপশন ইজ দ্য ডি, ব্রহ্মপুত্র. সো ব্রহ্মপুত্র কি নামেৰে জনা যায়? ইয়ারলুং সাংপো, মনত রাখিব, ইয়ারলুং সাংপো. ওকে, নেক্সট ওয়ান, মেরিনা বিচ ইজ ইন, যে মেরিনা বিচ কত অবস্থিত? অপশন এট উড়িষ্যা, বি গুজরাট, সি তামিলনাডু, ডি গোয়া. আপনার এই মেরিনা বিচর ফটো খুব পোয়া যায় এই ঠাইখনত গলে, হয় না নহয়? সো এটা কত আছে মেরিনা বিচ, কত আছে আপনার? ওকে, ডি ডি, ব্রহ্মপুত্র. ওকে, বঢ়িয়া বঢ়িয়া, ঠিক আছে. এইটো এতিয়া এইটো এইটোৰ এনসার দিয়ক. তামিলনাডু, অপশন সি. ইয়েস, দ্য কারেক্ট ওয়ান ইজ কি হব? তামিলনাডু, মনত রাখিব, তামিলনাডু. নেক্সট কোয়েশন, আর্যভট্ট স্যাটেলাইট ওয়াজ লঞ্চ ইন, যে আর্যভট্ট স্যাটেলাইট মুকলি করা হয়েছিল, কিমান সনত মুকলি করা হয়েছিল? অপশন এট আছে 1973, বিট আছে 1974, সিট আছে 1975, আর ডিট আছে 1976. এটা যোনটো আর্যভট্ট স্যাটেলাইট আছে, এইটো কিমান সনত মুকলি করা হয়েছিল? ইম্পর্টেন্ট কোয়েশন হয়, আপনাদের এইটো ভালকে সাব, ঠিক আছে? সাহিল সাহিদ আহমেদে কৈছে 1975 ইন রাশিয়া, বঢ়িয়া. বহুতে কৈছে 1973, 1975, 1974. আচ্ছা, গোটেইকেইটা এনসার আহি গেল, কিন্তু এনসারটো হব এটা। এটা কারেক্ট এনসার কোনটো হয়? ভোট বাৰু বেছিকে আপোনাৰ 1975ত আহি আছে, কিন্তু 1974ও বহুতে কৈ আছে দেই, 1974ও কৈ আছে, কিন্তু বেছি ভোট 1975ত আহি আছে। এটা কোনটো হব কারেক্ট এনসার? কিমান এপ্রিল? হাসিব দায়ো কৈছে দেই, সি, আনসার সি। ওকে, ইয়েস, দ্য কারেক্ট আনসার ইজ সি, 1975, 1975. ওকে, বঢ়িয়া। নেক্সট ওয়ান,
which state has maximum length of roads in India? যে ভাৰতত কোনখন ৰাজ্যত সৰ্বাধিক পথৰ দৈৰ্ঘ্য আছে অপচন এ দিয়া আছে মহাৰাষ্ট্ৰ বি দিয়া আছে পঞ্জাৱ সি দিয়া আছে হাৰিয়ানা ডি দিয়া আছে হিমাচল প্ৰদেশ তো কি দিয়া আছে সৰ্বাধিক পথৰ দৈৰ্ঘ্য দীঘল ৰাস্তা কোত আছে এতিয়া 19 এপ্ৰিল ইয়েছ ইয়েছ কৰেক্ট আনসাৰ 19 এপ্ৰিল আপোনাৰ ৰাছিয়াত হেতু কৰা হৈছিলে আপোনালোকে ইয়াত এড কৰি থব পাৰে হেতু April 19. Okay. It is next eight to answer diok. হিমাচল এট আছে আপোনাৰ মহাৰাষ্ট্ৰ আৰু ডিট আছে হিমাচল প্ৰদেশ তো বহুতে কৈ আছে এ আৰু বহুতে কৈ আছে ডি এতিয়া কাৰেক্ট আনসাৰ কোনটো হ'ব এ হ'ব নে ডি হ'ব অকে হিমাচল প্ৰদেশ হিমাচল প্ৰদেশ অকে কোনটো হ'ব কাৰেক্ট আনসাৰ ইজ এ মহাৰাষ্ট্ৰ মনত ৰাখিব হিমাচল প্ৰদেশ নহয় মহাৰাষ্ট্ৰ ইজ দ্য কারেক্ট আনসার এই আই থিঙ্ক কোনোবা এটা সেশনত মই ডিসকাস করা নিচিনা লাগি আছে দে ডিসকাস করা নহলেও কতবা আই থিঙ্ক এইটা মই কইছিলো এইটা কতবা কোয়া আছে ওকে নেক্সট ওয়ান হোয়ার ইজ দ্য ফেমাস বিরূপাক্ষ টেম্পল লোকেটেড বিখ্যাত বিরূপাক্ষ মন্দির কোট অবস্থিত অপশন এ দিয়া আছে শ্রীকালাহস্তি বি দিয়া আছে ভদ্রাসালাম সি দিয়া আছে চিদাম্বৰম দি দিয়া আছে হম্পি এতিয়া কি হ'ব কাৰেক্ট আনসাৰ যিটো আপোনাৰ বিৰূপাক্ষ মন্দিৰ আছে সেইটো আপোনাৰ কি ইউনেস্কোৱে ৱৰ্ল্ড হেৰিটেজ চাইট বুলি এইটো ঘোষণা কৰিছে ঠিক আছে কি হ'ব এতিয়া কাৰেক্ট আনসাৰ কিহৰ ওপৰত হয় জানে নাই কোনজন মানে কোনজন ভগৱানৰ ওপৰত হয় মন্দিৰটো শিৱ শিৱা শিৱৰ ওপৰত হয় শিৱ ভক্ত আছেনে নাই বাৰু ইয়াতে য়েছ কাৰেক্ট আনসাৰ কি হ'ব ডি বঢ়িয়া কাৰেক্ট আনসাৰ কি হ'ব ডি হম্পি হয়নে ক'ত আছে জানে নাই বিজয়নগৰ ক'ত আছে এতিয়া ক'ত আছে বিজয়নগৰ ক'ত আছে কৰ্ণাটক মনত ৰাখিব অ'কে তো এতিয়া ইউনেস্কোৰ ফুল ফৰ্মটো মনত আছেনে নাই কি আছিলে কি আছে ইউনেস্কোৰ ফুল ফৰ্মটো কোনে ক'ব ফাৰ্ষ্টতে জল্দি জল্দি চাওক কাৰ টাইপিং স্পীড কোনে বেছি মেছেজ কৰে ইউনেস্কোৰ ফুল ফৰ্মটো লাগে লাচিত বৰফুকন আপোনাকো দেখি থাকোঁ বাৰু সদায় লাইভ ছেশ্যনত বঢ়িয়া অ'কে ফুল ফৰ্ম লাগে ফুল ফৰ্মটো কি আছিলে জল্দি পিডিএফবোৰ নিশ্চয় পাই যাব দিয়ক এক্সামৰ আগত আপোনালোকে টেনশ্যন ল'ব নালাগে পাই যাব ব্ৰইলাৰৰ বেপাৰী উড হেৰিটেজ চাইট নহয় ৱৰ্ল্ড WORLD ৱৰ্ল্ড ইউনাইটেড নেশ্যনছ বাকীখিনি গোটেইখিনি আহিব লাগিব দেই কমপ্লিটলি উজ্জ্বল দাস অকণমান আপোনাৰ মিষ্টেক হৈ গ'ল ভৱেশ আহা অকণমান মিষ্টেক হৈ গ'ল ইউনাইটেড নেশ্যন এন এ চাইণ্টিফিক সৌৰভ আৰু মিষ্টেক হৈ গ'ল অকণমান বঢ়িয়া পি জে এণ্টাৰটেইনমেণ্ট বঢ়িয়া পি জে এণ্টাৰটেইনমেণ্টে একদম মানে কাৰেক্টকৈ কৈছে ইউনাইটেড নেশ্যন এডুকেশ্যন এণ্ড চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন অ'কে অমল পেগু আপোনাৰো ৰং হৈ গ'ল কৰ্পৰেশ্যন এইবিলাক নহয় সুস্মিতা কাকতিও কৈছে কিন্তু আপুনি অকণমান লেটকৈ আহিলে ফাৰ্ষ্টতে পি জে এণ্টাৰটেইনমেণ্ট বঢ়িয়া বঢ়িয়া মানিছোঁ মানে টাইপিং স্পীড আছে মেছেজ বেছিকৈ কৰে মানে আপুনি ন চ' ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ল হম্পি অ'কে
বঢ়িয়া এতিয়া মই নাম নকওঁ আৰু ফাৰ্ষ্টতে যোনে ক'লে সেইটোৰে নাম ক'ল নেক্সট ওৱান হুইচ ওৱান অফ দ্য ফলোয়িং ৰিভাৰ্ছ ডাজ নট অৰিজিনেট ইন ইণ্ডিয়া যে তলৰ কোনখন নদীৰ উৎপত্তি ভাৰতত নহয় কোনখন নহয় সুটলেজ বীজ চেনাব ৰবি কোনখন নহয় মৃগাংক দ্বাৰা নিশ্চয় কম নাম কিয় নকম বাৰু এতিয়া এইটোৰ কি হ'ব কাৰেক্ট আনচাৰ চেনাব চুটলেজ আৰু দিয়ক কোনে কি কি ক'ব ৰবি গোটেইকেইটা আহি গ'ল এতিয়া এটাহে হ'ব ইয়াৰে মাটিৰ মানুহ মই নিশ্চয় চাম নিশ্চয় দুখ চুখ নকৰিব নিশ্চয় চাম কি হ'ব কাৰেক্ট আনচাৰ বহুতে কৈছে বি চি ডি বাদা কাৰেক্ট ওৱান ইজ হ'ব সুটলেজ যিটো আপোনাৰ টিবেটৰ পৰা ওলাইছে সুটলেজ অ'কে ছিক্সটিনৰ কাৰেক্ট আনচাৰ হ'ব এ এনি ব্লগছ আপোনাৰ সঁচাকৈ নামেই দিয়া নাই এতিয়া এনি ব্লগছ আপোনাৰ নামটো বা কি হয় মইতো নাজানো নেক্সট কুৱেশ্যন চাওক দ্য ব্লু ৰিভলিউশ্যন হেজ বিন মষ্ট ছাকচেছফুল ইন যে নীলা বিপ্লৱ আটাইতকৈ সফল হৈছে ক'ত সফল হৈছে অপশ্যন এত দিয়া আছে কেৰালা বিত দিয়া আছে অন্ধ্ৰপ্ৰদেশ চিত দিয়া আছে বিহাৰ আৰু ডিত দিয়া আছে ৱেষ্ট বেংগল এতিয়া যোনটো ব্লু ৰিভলিউশ্যন আছিলে ব্লু ৰিভলিউশ্যনৰ কথা মই হয়তো আপোনাৰ ইয়াৰ আগৰ বা তাৰ আগৰ কোনোবা এটা লাইভ ছেশ্যনত কৈছোঁ তো এতিয়া ব্লু ৰিভলিউশ্যনৰ মেইন মানে কিহৰ ওপৰত হৈছিলে সেইটো কোনে ক'ব ব্লু ৰিভলিউশ্যন কিহৰ ওপৰত হৈছিলে অ' আচ্ছা মিষ্টাৰ পল্লৱ জানো জানো আপোনাক চিনি পাইছোঁ তেতিয়াহ'লে আপোনালোকৰ যে নামবিলাক মানে ক'ৰ পৰা আহে মাইণ্ডত অ'কে ইয়েছ ফিছৰ ওপৰত চাব আল্টিমেটলি ক'ব গ'লে এগ্ৰিকালচাৰ হয়নে তো আমি ব্লু ৰিভলিউশ্যনটো যদি চাব যাওঁ আল্টিমেটলি আপোনাৰ এগ্ৰিকালচাৰ আপোনাৰ যিটোৰ ভিতৰত ফিছটো মেইন আছিলে আৰু চ' কিহত হ'ব কাৰেক্ট আনচাৰ কোনটো হ'ব ইয়েছ ফিচ ফাৰ্মাৰ্ছ বঢ়িয়া বঢ়িয়া চ' কি হ'ব কাৰেক্ট আনচাৰ কেৰালা মনত ৰাখিব কাৰেক্ট আনচাৰ ইজ কেৰালা অ'কে বঢ়িয়া নেক্সট কুৱেশ্যন বদ্ৰীনাথ ইজ লোকেটেড ইন বদ্ৰীনাথ অৱস্থিত ক'ত আছে বদ্ৰীনাথ অপশ্যন এ দিয়া আছে কুমাও হিমালয়া বি দিয়া আছে চেণ্ট্ৰেল চি দিয়া আছে হিমাদ্ৰী ডি দিয়া আছে ট্ৰান্স হিমালয়া কোনটো হ'ব কাৰেক্ট আনচাৰ অ'কে লিখি আছে আচ্ছা চৰি বেয়া নাপাব মইতো আগৰটো যদি লাগে আপুনি নোট ডাউন কৰিব পাৰে ক'ৰ পৰা বা নাছিলে ইয়াৰ পৰা আই থিংক যোনে লিখি আছে মোৰ ইনষ্টাগ্ৰাম আই ডি আপোনাৰ হৈছে নিহাৰিকা ডট থাৰ্টিন আৰু আপোনাৰ টেলিগ্ৰাম চেনেল হৈছে নিহাৰিকা স্কৰডেমি নিহাৰিকা লিখি পেলাই স্পেচ দিব তাৰপিছত স্কৰডেমি অ'কে এইটো হৈছে টেলিগ্ৰাম আই ডি আৰু এইটো হৈছে ইনষ্টা আই ডি ডান তো আপোনালোকে কিবা ডাউট থাকিলে মোক ইয়াত সুধিব পাৰে মেছেজ ড্ৰপ কৰিব পাৰে নাইবা টেলিগ্ৰামতো মেছেজ দিব পাৰে অ'কে এটা আপোনাৰ নিহাৰিকা স্কৰডেমিত গ'লে আকৌ এটা লং মানে তাতে লিংক পায়ে যাব নিহাৰিকা দত্ত বুলি যিটোত আপোনালোকে মেছেজ কৰিব পাৰে এইটোত আপোনালোকে মেছেজ কৰিব পাৰে অ'কে বঢ়িয়া চ' এতিয়া হৈ গ'ল এইটো নোট ডাউন কৰিলে এইটো আছিলে তাৰপিছত এপটো খোলা নাই এবাৰ আপুনি আনইনষ্টল কৰি পেলাই ইনষ্টল কৰিছিলে
এবাৰ ইনষ্টল কৰি ইনষ্টল কৰিব গুড আফটাৰনুন গুড আফটাৰনুন হোৱাটছআপ নাম্বাৰটো দিম বাৰু লগ পালে কেতিয়াবা ঠিক আছে সো কি হ'ব এতিয়া বদ্ৰীনাথ অৱস্থিত ক'ত আছে বদ্ৰীনাথ হয় কিন্তু কিছুমানে আপোনাৰ ক্লাছ কৰি থাকোঁতেও জব হাংগাৰ আপোনাৰ নামটো প্ৰভাত নাথ লিখি থাকে আই থিংক আপোনাৰ ক্লাছ কৰি লিখিলে ধৰক ক্লাছো কৰিছে লিখিও আছে তেতিয়া ৰিভিজন দিব টাইম হৈ যায় আকৌ এবাৰ চাই পেলাই লিখাতকৈ অ'কে নৱস্মিতা আমচি অ'কে এতিয়া পাই যাব আপুনি চাৰ্চ কৰিব এতিয়া কি হ'ব কাৰেক্ট আনচাৰ কি হ'ব ইয়াৰে অ'কে উত্তৰাখণ্ড সেইটো আছে আপোনাৰ কুমাও হিমালয়া মনত ৰাখিব কুমাও হিমালয়া য়েছ কাৰেক্ট আনচাৰ এ এ ইজ দ্য কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যন এমং দ্য ফলোয়িং চিটিজ হুইচ ওৱান ইজ নিয়াৰেষ্ট টু দ্য ট্ৰপিক অফ কেঞ্চাৰ যে তলৰ চহৰবোৰৰ ভিতৰত কোনখন চহৰ ট্ৰপিক অফ কেঞ্চাৰৰ ওচৰত অৱস্থিত ট্ৰপিক অফ কেঞ্চাৰ ক'ত আছিলে কিমানত আছিলে 23½ হয়নে নৰ্থত নে চাউথত আছিলে মনত ৰাখিব নৰ্থত আছিলে আৰু এইফালে তলত কি আছিলে 23½ আপোনাৰ চাউথত আছিলে ট্ৰপিক অফ কেপ্ৰিকৰ্ণ ৰাইট ইয়াত আছিলে ট্ৰপিক অফ কেপ্ৰিকৰ্ণ আৰু এইফালে চাব গ'লে 66½ আপোনাৰ কি আছিলে 66½ আছিলে আৰ্কটিক চাৰ্কল আৰু এইফালে 66½ আছিলে আপোনাৰ এণ্টাৰ্কটিক চাৰ্কল মনত ৰাখিব এণ্টাৰ্কটিক চাৰ্কল অ'কে চ' এইটো হ'ল নৰ্থ আৰু এইফালে হ'ব চাউথ এতিয়া কি সুধিছে চাওক চহৰবোৰৰ কোনখন অপশ্যন এত আছে নাগপুৰ বিত আছে দিল্লী চিত আছে কলকাতা ডিত আছে যোধপুৰ এতিয়া কি হ'ব কাৰেক্ট আনচাৰ অ'কে অপশ্যন চি ডি ব্ৰইলাৰৰ বেপাৰী মতে বি বিত আছে দিল্লী দিল্লী আছে নেকি অ'কে বি চি ডি চব আহিছে এতিয়া কোনটো হ'ব কাৰেক্ট আনচাৰ এ কোনেও কোৱা নাই এ নহয় নেকি এত আছে নাগপুৰ নহয় নেকি এনচাৰ হ'ব চি কলকাতা পি কে পি কে অফিচিয়েলে কৈছে য়েছ কলকাতা মনত ৰাখিব চি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন নোট কৰি আছিলে আপোনালোকৰ নোট কৰা হৈ গৈছে আই থিংক নেক্সট ওৱান হুইচ এমং দ্য ফলোয়িং ইজ দ্য স্মলেষ্ট ষ্টেট এৰিয়া ৱাইড অ'কে এৰিয়া ৱাইড সুধিছে অপশ্যন এ দিয়া আছে মণিপুৰ বি দিয়া আছে নাগালেণ্ড চি দিয়া আছে মিজোৰাম ডি দিয়া আছে মেঘালয় কোনখন হ'ব অ'কে ইয়াৰে কোনখন হ'ব চিট আছে আপোনাৰ মিজোৰাম টেলিগ্ৰাম আই ডি মই অকণমান আগতে ক'লোঁ এইটো আপোনাৰ টেলিগ্ৰাম আই ডি চাওক নিহাৰিকা স্কৰ্ডেমি চাৰ্চ কৰিব তাৰপাছত আপোনাৰ যোনটো নিহাৰিকা দত্ত গ্ৰুপ আছে তাত জইন কৰিব পাৰে তাতে আপোনালোকে কথা পাতিব পাৰিব আৰু ইনষ্টাগ্ৰাম আই ডি হৈছে এইটো অ'কে চ' এইটো কোনখন হ'ব অপশ্যন বি বি এইটো মই নকওঁ এইটো আপোনালোকে নিজে চাব এৰিয়াকেইটা চাই পেলাই এইটো মোক কমেণ্ট ডাউন কৰিব কোনটো হয় ঠিক আছে গুগল চাৰ্চ কৰিব অকল যোনটো ওপৰতে সেইটো নাচাব দেই ভালকৈ উইকিপিডিয়া কেইটামান মানে ভাল ভাল চাব য'ত ত'ত গৈ পেলাই নাচাব ঠিক আছে চাৰ্চ ভালকৈ কৰিব ত' কৰি পেলাই এইটো আপোনালোকে মোক কমেণ্ট ডাউন কৰিব পাৰে লাগে এইটো মই নকওঁ আৰু আপোনালোকক নেক্সট ওৱান হুইচ ওৱান অফ দ্য ফলোয়িং ষ্টেট ডাজ নট ফৰ্ম বৰ্ডাৰ উইথ বাংলাদেশ এই বাংলাদেশৰ লগত বৰ্ডাৰ ফৰ্ম নকৰে বুলি কৈছে অপশ্যন এত আছে মিজোৰাম বিত আছে মেঘালয় চিত আছে ত্ৰিপুৰা ডিত আছে মণিপুৰ চ' এইটোৰ কি হ'ব কাৰেক্ট আনচাৰ
ओके मणिपुर मणिपुर ऐसे अपना ऑप्शन डी मणिपुर बोटे को से त्रिपुरा त्रिपुरा हो बजानु सी डी ए ओके बी ओहा नै बाकी किटा तो आही गोल बारो ओके बी ओ आहिसे तो ए बी सी डी गुटे आही गोल अखमिया ढली ভাল আছিল বাইদ এইটা অখমিয়া দেখুন ম কইয়ে দিছো হ্যাঁ বয়লার ব্যাপারি অখমিয়া দেখুন ম কইয়ে আছো কি হবো কারেক্ট আনসার ডি ইয়েস কারেক্ট আনসার হবো ডি মণিপুর নেক্সট ওয়ান হু ডিসকভার্ড দ্য সি রুট টু ইন্ডিয়া যে ভারতলৈ যোৱা সাগরীয় পথ কোনে আবিষ্কার কৰিছিল এই কোয়েশ্চনটো জানিব লাগে আপোনালোকে আৰু বহুত বেছি ইম্পর্টেন্ট কোয়েশ্চন হয় ঠিক আছে ভাস্কো দা গামা ইন 1498 ভাস্কো দা গামা কিমানত 1498 বি দিয়া আছে কলম্বাস ইন 1402 1402 মেগেলান ইন 1506 মেগেলানে কৰিছিল কিমান 1506 আৰু এইফালে স্যার হপকিন্স ইন 1619 1698 দিয়া আছে স্টার স্যার হপকিন্সে সো এইটোৰ কি হ'ব কৰেক্ট আনসার ওকে এটো গম পাইছিল এটো যে শুদ্ধ উত্তৰ আহিব অপশন এ এ এ এ এ ইয়েস দ্য কারেক্ট আনসার কোনটো হ'ব এ হয়নে এ ইজ দ্য কারেক্ট ওয়ান কোনে কৰিছিল ভাস্কো দা গামা ইন 1498 1498 ভাস্কো দা গামাই কৰিছিল ইয়েস দ্য কারেক্ট আনসার ইজ এ নেক্সট কোয়েশ্চন হুইচ স্টেট হ্যাজ দ্য লার্জেস্ট কোস্টলাইন ইন ইন্ডিয়া যে ভাৰতৰ ভিতৰত কোনখন ৰাজ্যৰ সৰ্বাধিক উপকূল আছে অপশন এ দিয়া আছে অন্ধ্ৰপ্ৰদেশ বি দিয়া আছে কৰ্ণাটকা সি দিয়া আছে গুজৰাট আৰু ডি দিয়া আছে তামিলনাডু সো এইটোৰ কি হ'ব কাৰেক্ট আনসাৰ ওকে সৰি এফ এফ জেড ৰান লাভাৰ সৰি বেয়া নাপাব পাহৰি গৈছিলোঁ আপুনি নোট কৰিব পাৰে এতিয়া এইটো আছিলে লাষ্ট তাৰ আগত এইটো এইটো নেক্সট আছিলে এইটো চাওক উপকূল এৰিয়া অঞ্চল ক'ত আছে কোষ্ট লাইন ইন ইণ্ডিয়া বহুতে কৈছে গুজৰাট আৰু বহুতে কৈছে অন্ধ্ৰপ্ৰদেশ বাট কাৰেক্ট আনচাৰ কোনটো হ'ব কোনটো হ'ব কাৰেক্ট আনচাৰ হ'ব গুজৰাট গুজৰাট অ'কে অন্ধ্ৰপ্ৰদেশ নহয় দেই গুজৰাট ইজ দ্য কাৰেক্ট আনচাৰ অ'কে গুজৰাট ওকে বঢ়িয়া বঢ়িয়া রঞ্জিতা বঢ়িয়া ভেরি গুড বঢ়িয়া নেক্সট ওয়ান হুইচ স্টেট হ্যাজ দ্য লার্জেস্ট এভারেজ আন্ডার রাবার ওকে অপশন এ দিয়া আছে কেরালা বি দিয়া আছে কর্ণাটকা সি দিয়া আছে মহারাষ্ট্র আৰু ডি দিয়া আছে ওড়িশা সো এইটোৰ কি হ'ব কাৰেক্ট আনসাৰ ৰাবাৰৰ হাৰ্ড কুৱেশ্যন লাগে এইকেইটাতে ভুল হৈ আছে আৰু আপোনালোকক হাৰ্ড কুৱেশ্যন লাগে এইকেইটাতে এ বি চি ডি চাৰিটা আপোনাৰ আহি আছে কেপিটেল অ'কে এদিন গোটেইখিনি আমি কেপিটেলে পঢ়িম ঠিক আছে কোনখনৰ কোনখন কেপিটেল হয় সেইদিনাখন চবকেইটা আমি কেপিটেলে পঢ়িম এইটো কি হ'ব কেৰেলা অ'কে চবে কৈ আছে কেৰেলা কেৰেলা আছে অপশ্যন এইট বহুতে কৈছে বি আচ্ছা বিও আহি গ'ল য়েছ কাৰেক্ট আনচাৰ হ'ব এ কেৰেলা বি নহয় দেই কৰ্ণাটকা নহয় কেৰেলা মনত ৰাখিব কৰ্ণাটকা নহয় কেৰেলা কোনোবাই কে বুলি মনত ৰাখিছিল নেকি সেইটো কাৰণে কনফিউজন হৈ গ'ল নেক্সট কুৱেশ্যন চাওক শ্বিলং প্লেটু ইজ অলছ' ন'ন এজ মেঘালয়া মিনিং এড অফ অফ ক্লাউডছ মেঘৰ যিটো আপোনাৰ উপদেশ বুলি কোৱা হয় যে মেঘৰ দেশ বুলি কোৱা হয়
So Silong Plateau is also known as ki Meghalaya. Okay. So hitu apunar Kardara. Namakoran tu Kardara kora hoisile. Option A dia se DN Waria, B dia se OHK Patte, option C dia se SP Saturday, or option D dia se RL Singh. Itu ki hobo correct answer. Itu sage apunalake nai puwa no. কি হব এটি আইটো কারেক্ট আনসার কি হব আন্তাজ বয়লার ব্যাপারে আন্তাজ দিছি সি ওকে বড়িয়া আন্তাজ তো দিবা লাগে মাঝে মাঝে কিন্তু বয়লার ব্যাপারে পরীক্ষাত আর আপনি কি আন্তাজ মারি থই নাইবো পিছত কিও চাকরি নহল স্কোডেমির পড়া পড়িছলু এটাও নহল কারণ কিও গোটাই হপা মই আন্তাজত দিয়েলো হেতু নকৰব আৰু ওকে বসুমাতৰি কৈছে কৰেক্ট আনসার এসপি সেটৰজি সি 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 ইয়েস দা কৰেক্ট আনসার ইজ সি এসপি সেটৰজি মনত ৰাখিব কৰেক্ট আনসার সি সি নেক্সট ওয়ান দা পাটকাই হিল সেপারেট ইন্ডিয়া ফ্রম যে পাটকাই পাহাড়ে ভাৰতক পৃথক কৰি ৰাখিছে কৰ পৰা অপচন এ আছে চাইনা অপচন বি আছে মিয়ানমার সি পাকিস্তান ডি বাংলাদেশ ইম্পর্টেন্ট কোয়েশ্চন হয় কি হ'ব এটো কৰেক্ট আনসার পৰাগ দাস বহুত দেৰি হৈ গ'ল ওকে এটো কি হ'ব কৰেক্ট আনসার এতিয়া ওকে বি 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 বঢ়িয়া বি ভেরি গুড ভেরি গুড বা সবরে বি ইয়েস দ্য কারেক্ট আনসার ইজ মিয়ানমার ওকে কারেক্ট আনসার কি হব মিয়ানমার নেক্সট ওয়ান চন্দ্রপ্রভা ন্যাশনাল পার্ক ইজ লোকেটেড ইন যে চন্দ্রপ্রভা রাষ্ট্রীয় উদ্যান কত অবস্থিত অপশন এট আছে বারাণসী বিট আছে কানপুর সিট আছে যোধপুর আর অপশন ডিট আছে সাহারানপুর সরি সাহারানপুর কি হব এটো কারেক্ট আনসার এইটো কুৱেশ্যনটো মোৰ ভাল লাগিলে একচুৱেলি মই আপোনাৰ হাই ছেকেণ্ডাৰী চন্দ্ৰপ্ৰভা চাইকানী একাডেমি অফ চায়েন্সত পঢ়া পাঠশালাৰ সেইটো কাৰণে মই চন্দ্ৰপ্ৰভা নেশ্যনেল পাৰ্ক কুৱেশ্যনটো পাই পেলাই ভাল লাগিলে চ' এইটো কাৰণে আজি লাইভ ছেশ্যনত লৈ আহিলোঁ এপৰ ক্লাছৰ মেটেৰিয়েলছ পাব আপোনাৰ কাৰণ ৰেকৰ্ডিং ক্লাছ এতিয়ালৈ যিহেতু খতম হোৱা নাই ত' আপোনালোকৰ মেটেৰিয়েলছখিনি অকণমান লাহে লাহে দিয়া হ'ব আপোনালোকে টেনশ্যন ল'ব নালাগে পাই যাব মোৰ ঘৰ মুছলপুৰ নিকাছি বাক্সা ডিষ্ট্ৰিক্ট ওকে চ' কি হ'ব কাৰেক্ট আনসাৰ বহুতে কৈছে কানপুৰ এ বাট দ্য কাৰেক্ট আনসাৰ ইজ বি য়েছ নৰেন্দ্ৰ মোদী যোৱাই কাৰেক্ট বাৰাণসী অ'কে পি জে এণ্টাৰটেইনমেণ্টো কৈছে বাৰাণসী ব্ৰইলাৰৰ বেপাৰ এইটো ভুল হৈ গ'ল আন্দাজত দিয়াৰ কাৰণে এইটো ডি নহয় ত' কাৰেক্ট আনসাৰ হ'ব এ অ'কে নেক্সট ওৱান লুচাই কুকি এণ্ড গাৰো ট্ৰাইবছ আৰ ফাউণ্ড ইন যে লুচাই কুকি আৰু গাৰো জনগোষ্ঠী পোৱা যায় অপশ্যন এ দিয়া আছে মিজোৰাম বি দিয়া আছে আণ্ডামান এণ্ড নিকোবৰ আইলেণ্ড চি দিয়া আছে ছিকিম ডি দিয়া আছে ৰাজস্থান এতিয়া লুচাই কুকি আৰু গাৰো জনগোষ্ঠী ক'ত পোৱা যায় ক'ত থাকে বেছিকৈ এনি ব্লগছ থেংক ইউ চ' মাছ নেহা পাৰ্বিজ হয় মোৰ ঘৰ মুছলপুৰ কি হয় লুচাই কুকি আৰু গাৰো ক'ত পোৱা যাব মিজোৰাম য়েছ নাই নাই গুৱাহাটীত মই থাকোঁহে একচুৱেলি মোৰ ঘৰ গুৱাহাটীত নহয় ত' কি হ'ব কাৰেক্ট আনসাৰ মিজোৰাম নেক্সট ওৱান কুৰ্ণুল আপৰাইজিং টুক প্লেচ ইন যে কুৰ্ণুল বিদ্ৰোহ সংঘটিত হৈছিলে ক'ত হৈছিলে অপশ্যন এ দি আছে আসাম বি দি আছে অন্ধ্ৰপ্ৰদেশ চি আছে কৰ্ণাটকা ডি আছে ৱেষ্ট বেংগল কি হ'ব এতিয়া কাৰেক্ট আনসাৰ
जुबिन वन मैनर में हम नहीं जानते इस सवाल का जवाब, ऐसे कैसे चलेगा भाई। की हम करेक्ट आंसर कद संघटित ओके बहुते कैसे डी आंध्र प्रदेश ডিট আছে ওয়েস্ট বেঙ্গল ডি কারেক্ট নহয় ডি কারেক্ট বি কারেক্ট অন্ধ্রপ্রদেশ কিন্তু এটা এই বিদ্রোহ কিয় হয়েছিল মোক আপনাদের জানাবসন অকমান সার্চ করব কষ্ট করব অকমান ওকে কিয় হয়েছিল এই বিদ্রোহ সংঘটিত কিহর কারণে হয়েছিল সেইটা মোক কমেন্ট ডাউন করব আপনি ঠিক আছে এইটা হয়েছে আমার আজির সেশনের লাস্ট কোয়েশন ওকে The Brahmaputra Cracker and Polymer Limited Industry is located in Brahmaputra Cracker and Polymer Limited Industry obosthito option A dia ase Makum B dia ase Guwahati C dia ase Lepetkata D dia ase Jorhat ki hobo correct answer Okay art and culture Rajushri thik ase nishchoy nishchoy lua hobo এইটো কি হ'ব কারেক্ট আনসার লেপেট কাটা ইয়েস তো এই কুয়েশনটো আপোনাৰ ইম্পৰ্টেণ্ট কুয়েশ্যন হয় এই কুয়েশ্যনটো চাব এই কুয়েশ্যনটো আপোনাৰ আহিব পৰা চান্সেস আছে দেই অকণমান তো চাব ভালকে কুয়েশ্যনটো আহিব পাৰে আৰ্ট এণ্ড কালচাৰ অ'কে লেপেট কাটা আছে নেকি কোনোবাৰ ৰাজদীপ দেৱ বেংগলী কথা ক'ব নোৱাৰোঁ ইমান ভালকে এটা দুটা পাৰোঁ বুজি পাওঁ সো কারেক্ট আনসার লেপেট কাটা বড়িয়া তো আজি আপনার মাজত এইকটাই এম সি কিউ লিছিল আর এনেকে আমি এম সি কিউ সেশন ডিসকাশন করে যাম যাতে এক্সামের আগত আপনাদের এনেকে রিভাইজ দিয়ে যাব পারে কারণ থিওরি হিসাবত আপনাদের পড়বই তারপর রিভাইজ দিয়াহে কথা সো এইটার কারণে আমি এম সি কিউ ডিসকাশন আজি এইখানে কুয়েশন ল আনিছিল সো কেন পালে ক্লাসটো ঠিকই আছে জানাব নেপালি সরি নেপালি ফ্রেঞ্চ আসলে এটাও আছে বারো ইমান লগত থাকলে ধর এটা দুটা আর কে ওলাই যায় কিন্তু এনেকে মানে ভালকে কব নোৱাৰো বাট বুঝি পাও আর নেপালি অলপমান ওকে প্রভাত নাথ বঢ়িয়া বঢ়িয়া এনেকুৱা জোশ লাগে বঢ়িয়া গান তো মই নাজানো জিওগ্রাফি লাগে ওকে বঢ়িয়া নিশ্চয় লৈ আহিম নরেন্দ্র মোদী জয় এতিয়া যাওক এটা হেৰি সেরিডন এটা খাই দিওক আৰু ভাল পাই যাব ওকে ওকে বাকি কেনেকুৱা পাৰে ক্লাসটো ঠিকে আছে ওকে সিজিএলর কারণে নিশ্চয় বারো মন ফাগুনি মরিগাঁও নিশ্চয় কম মরিগাঁও গলে পিডিএফ পিডিএফ নালগে নেকি কাকো নকা কিয়া পিডিএফ দিম দিম নিশ্চয় পিডিএফ পাবো আপনাদের টেনশন লব নালাগে স্কর্ডেমি অ্যাপটো আপনাদের মানে কইসোয়ে এটা আপনার নতুনকে আপডেট ভার্সন আহিছে যদি কোনোবার তাতে আগর অ্যাপটো আছে আনইনস্টল করব করে পেলা ইনস্টল করব ওকে কেম ছো মজামা ইকনমি নিশ্চয় ইকনমিক কুয়েশন এড করাম তেন্তে ভবেশ খানা খাকিছ খালো খালো জিওগ্রাফি ওকে নিশ্চয় নিশ্চয় ওকে নেক্সট মঙ্গলবারে ক্যাপিটালের কুয়েশন দেখা যাও ক্যাপিটালের কুয়েশন তিনি আনিম কেটামান ঠিক আছে নেক্সট মানে আপনাদের ইউটিউবত আক নেক্সট টিউজডে মঙ্গলবার দুটা বজাত লগ পাম জিতুমণি হাজরিকা থ্যাংক ইউ সো মাছ আপনি আহিব চেষ্টা করব দুটা বজাত মই ইউটিউবত থাকো মঙ্গলবার টিউজডে লগ পাম তেতিয়া ওকে ঠিক আছে
Neha Parbis, thank you so much. Pratasha Chanel, okay, Nisoy, Nisoy. Mohiuddin, Dhubri, Jua Kotha Ase, Ek Tarikhe Baru. Gole Tu Lok Pam Hoko Loke, Dekha Jauk. Any works, thank you so much. Any kwa mane dedication bhal lage apnaloke nishchoy success pabo edin iman kosto korise enege thagok khoda enege pohi thagok. Okay, nishchoy nishchoy. Okay, thik ase baro Mrinalda. Okay, bhal bhale mur khobor bhal to apnalok hokoloi bhale thakok ako lok pam biso tente aji erisu yate hokoloi bhale thakok khukot thakok. Okay, to see you in the next class. Thank you. Take care. Bye-bye.